বনাবল ভিডিও আৰম্ভণিতে আপোনাক যিটো ক্লিপ দেখালো আৰু ক্লিপটো হিচাপে আপোনাৰ যিনাখন ছোৱালী নিকাত কৃষ্ণ লম্বিছিল বুলি কৈছিল আপোনাৰ ৰাসৰ দিনাখন সেইজনী ছোৱালী প্ৰথম ক্লিপটো আপোনাক দেখালো আৰু বাকী কথাখিনি পাতিম আৰু ছোৱালীনী ঘৰলৈ অহাৰ পিছত কি হৈছিল ৰাতি কি কৰে আৰু সেইখিনি দেখাবলৈ চেষ্টা কৰিম তো বলক বাকী সৰু ক্লিপ এটা দেখাওঁ তাৰপিছত বাকী কথাখিনি পাতিম বৰ্তমান আপোনালোকক ৰাসৰ বীজ যি ভিডিঅ' ভাইৰেল হৈছিল সেই ভিডিঅ'টো ক্লিপ এটা দেখুৱালোঁ আৰু তাৰপিছত যেতিয়া ঘৰলৈ অহাৰ পিছত নিশা যি ভিডিঅ' ভাইৰেল হৈছিল তাৰো এটা ক্লিপ দেখুৱালোঁ আৰু বাকী ক্লিপখিনি আপোনালোকক দেখুৱাম আৰু আপোনালোকে মতামত আগবঢ়াব কমেণ্ট কৰিব আৰু আপোনালোকে চিন্তা কৰি কমেণ্ট আগবঢ়াব যে পকি যাতে কথা সঁচা নে মিছা আৰু মোৰ মতে মই সঁচা বুলি ক'ব নোৱাৰোঁ মিছা বুলি ক'ব নোৱাৰোঁ কাৰণ আপোনাৰ মানে কি এজনী যেতিয়া ছোৱালী বুলি কৈছোঁ আপোনাৰ তাই যেতিয়া কৈছে কৃষ্ণ অম্বিছে আৰু পকি যাতে মানে কি ইমান সুস্থ হৈ নাথাকে মোৰ মতে কাৰণ মানে কি কিছুমানে আপোনাৰ নিজে মানে কি ভাইৰেল হ'ব কাৰণে চেষ্টা কৰিব পাৰে বা কিমান কি সঁচা নাজানো আৰু বাকী ক্লিপখিনি চাই দেখক ক্লিপখিনি চালে গম পাব আৰু যদি মোৰ চেনেলটো যদি মানে কি ছাবস্ক্ৰাইব যদি কাৰণে কৰি দিবা আৰু যদি ভিডিঅ' চাই ভাল লাগে লাইক এটা কৰি দিব আৰু যোৱাকালি যিটো ভিডিঅ' আপলোড কৰিছিলোঁ আপোনালোকে বহুত মৰম দিছে তাকে ভাল লাগিছে আৰু এইদৰে মৰমবিলাক দি থাকিব তো বলক বাকী ক্লিপখিনি আৰম্ভ কৰিব বন্ধুসকল প্ৰকৃতি যদি ছোৱালীজনীৰ গাত যদি কৃষ্ণ লম্বিছিল আৰু সেইটো সময়তো ছোৱালীজনী চেঞ্জ নাথাকিব পাৰে কাৰণ তেওঁৰ গাত কৃষ্ণ লম্বিছে আৰু সেই সময়ত ছোৱালীজনী আপোনাৰ যেতিয়া তাই মানে কি যি মানে কি কৃষ্ণ যি আপোনাৰ নৃত্য কৰি আছিল আৰু সেই সময়তে তাই নিজৰ কাপোৰ যে ঠিক কৰিব লাগে সেই কথাষাৰ কেনেকৈ তাই মাইণ্ডত আহিলে মানে কি মোৰ মতেতো সেই সময়ত আপোনাৰ মানে কি আপোনালোকে কমেণ্ট কৰিব সেই সময়তো তাইতো চেঞ্জটো নাথাকিব পাৰে তাইতো মানে কি মানে কি যিটো চেঞ্জটো নাইকিয়া হ'ব লাগে কাৰণ তেওঁ নিজৰ যি মানুহৰ এটা চেঞ্জ থাকে আৰু প্ৰকৃততে সেই সময়ত তাই কাপোৰ কেনেকৈ চিন মানে কি ঠিক কৰিব লাগে যে সেইটো কথা কেনেকৈ গম পালে আপোনালোকে কমেণ্ট কৰি জনাব কথাষাৰ সঁচা নে মিছা বনাবলৈ ভিডিঅ'ৰ মাজতে মই এটা কথা কওঁ আৰু এই ভিডিঅ'টো মই কাকো দুখ দিবৰ কাৰণে বনোৱা নাই বা কাৰো ধৰ্মক লৈ পেলাই মই আঘাত সানিবলৈ চেষ্টা কৰা নাই আৰু মানে মোৰ মাইণ্ডে যিখিনি কথা কৈছে মই সেইখিনি কথা আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকৰ আগত প্ৰকাশ্য কৰিছোঁ আৰু যাতে কোনো দুখ নাপায় আৰু বোলক বাকী ক্লিপখিনি আৰম্ভণি কৰোঁ
বন্ধুগণ এই ক্লিপটি দেখা পোৱাৰ পিছত আপোনালোকে এটা লক্ষ্য কৰিছে নাই কোৱা মই কিন্তু নেচানো কিন্তু মই আপোনাৰ লক্ষ্য কৰিছোঁ মানে কি এই সময়ছোৱাত আপোনাৰ ছোৱালীজনী মানে কি যিজনী গাত কৃষ্ণ লম্বিছে বুলি কৈছে তাই মানে কি অকণমান তাল আৰু আপোনাৰ যি নেকেৰা আপোনাৰ অকণ বেছিকৈ বজাবলৈ কৈছে কিন্তু সেই সময়তটো ছোৱালীজনী আপোনাৰ মাইণ্ডটো মানে কি তাইতো নিজৰ সুস্থ নাথাকিব পাৰে কিন্তু কৃষ্ণ লম্বি আছে তাই সেই কথাষাৰ কেনেকৈ ক'বলৈ যে বেছিকৈ বজাব লাগে আৰু আছিলে ভিডিঅ' ৰিছোৰ্চ হয় অসম সমান আৰু যিমান পাৰে ভিডিঅ' শ্বেয়াৰ কৰি দিব।